কচু লাই বোল আমি খেতি কৰিছোঁ আগতে, কিন্তু গণা আজি কণী কচুৰ দাম তেতিয়া 120 টকা বুলি কৈছে নহয়, মই ভাবিছিলোঁ মই ক'ত আছোঁ তাৰমানে। এতিয়ালৈকে একো কিনিবই পৰা নাই, খালী মোনালৈ ঘূৰি আছোঁ, অলপ পিছতে দাম দামবিলাক সুধি আছোঁ, প্ৰতিটো বস্তুটো 80 টকা 100 টকাৰ তলত নাই। মই এতিয়া ভাবি আছোঁ কি নিওঁ কি নিদিওঁ, এতিয়াতো কিবা নহয় কিবা নিবই লাগিব, নহ'লে ঘৰততো একো নাই খাবলৈ। হয়, অত্যাৱশ্যকীয় প্ৰায় প্ৰতিবিধ সামগ্ৰীৰে এতিয়া আকাশ লংগে মূল্য বৃদ্ধি, ঠিক সেইদৰে শাক পাচলিৰ বজাৰটো এতিয়া জুই লাগিছে বুলি ক'ব পাৰি। মই তেজপুৰৰ এখন শাক পাচলিৰ বজাৰ দেখুৱাব বিচাৰিছোঁ, ইয়াত এতিয়া বিভিন্ন গ্ৰাহক আছে, ক্ৰেতা বিক্ৰেতা আছে, তেওঁলোকৰ পৰা প্ৰতিক্ৰিয়া ল'ম পুনৰ আমি দেখুৱাইছোঁ। এনেধৰণে এতিয়া যিসমূহ সামগ্ৰী খাদ্য সামগ্ৰী উপলব্ধ কৰি ৰাখিছে শাক পাচলি, তাৰ কিন্তু এতিয়া অত্যাধিক মূল্য বৃদ্ধি ঘটা পৰিলক্ষিত হৈছে, আৰু চেঞ্চুৰী মাৰিছে জিকা আৰু ভোলে, 100 টকা প্ৰতি কিলো দৰত এতিয়া বিক্ৰী হৈছে জিকা ভোল। আৰু মই এজন গ্ৰাহক দেখা পাইছোঁ, মই তেওঁৰ ওচৰলৈ আহিব বিচাৰিছোঁ। দাদা কি লৈছে, তিয়ঁহ ল'লোঁ। তিয়ঁহ কেনেকৈ লৈছে, এইটো কিমানকৈ ধৰিলে তিয়ঁহটো? 60 টকা 60 টকা ল'লোঁ। আগতে 60 টকাত কিনিছিল জানো? নাই নাই, 60 টকাত 20 টকাটো 20 টকামানতে কিনা হৈছিল আগতে। হয়, মই আৰু গ্ৰাহক আছে তেওঁলোকৰ ওচৰলৈ যাম, মই পুনৰতে বিক্ৰেতাৰ ওচৰলৈ আহিছোঁ। কোনবিধ সামগ্ৰী কেনেকৈ দিছা, জিকা ভোল কেনেকৈ? জিকা 100 টকা 100 টকা এইটো জিকা, আৰু পটল 80, বেঙেনা 60 টকা, আৰু আপোনাৰ ভাতকেৰেলা 120, ভেন্দি 80 টকা কেজি, আৰু বিলাহী আপোনাৰ হৈ গ'ল 80 টকা। তাৰমানে 60 তলত একো বস্তু নাই, 60 তলত নাই এতিয়া। আৰু কণী কচু 120 টকা কেজি, কচু আৰু ভাতকেৰেলা 120, জিকা ভোল 80 টকা 100 টকা। হয়, এতিয়া কিদৰে সৰ্বসাধাৰণ লোকে শাক পাচলি ক্ৰয় কৰি তেওঁলোকে দৈনন্দিন জীৱনত ব্যৱহাৰ কৰিব বা সেইসমূহ খাব তাক লৈ এতিয়া চিন্তিত হৈ পৰিছে বাৰুকৈ। মই আপোনাৰ ওচৰলৈকে বিচাৰিছোঁ, বজাৰ কৰিব ওলাই আহিছোঁ। কি ক'ব, অত্যাধিক মূল্য বৃদ্ধি দেখা গৈছে, বৰ্তমান শাক পাচলি যি দুৰ্মূল্য অত্যাধিক মূল্য বৃদ্ধি পৰিলক্ষিত হৈছে, তাৰ ফলত সৰ্বসাধাৰণ ৰাইজ জুৰুলা হৈছে। সৰ্বসাধাৰণে তেওঁলোকৰ নিত্য ব্যৱহাৰ্য বস্তুসমূহ ক্ৰয় কৰিবলৈ আহি বিপাঙত পৰিছে, যিহেতু 120 টকা কেজি জিকা, 100 টকা কেজি ভোল, পটলৰ কেজি 80 টকা, ভাতকেৰেলাৰ কেজি 150 টকা, এনেকুৱা বজাৰখন নিয়ন্ত্ৰণত নাই, যোগান বিভাগৰ কাৰণে একো নাই বুলি ভাবে নেকি? যোগান বিভাগক আমি যোগাযোগ কৰিছিলোঁ, তেওঁলোকে কয় যে শাক পাচলি আলু পিঁয়াজৰ যোগান বিভাগৰ কোনো নিয়ন্ত্ৰণ নাই, চৰকাৰী ব্যৱস্থা মানে চৰকাৰে যিটো নিয়ম আগতে প্ৰচলন কৰিছিল বৰ্তমান তাক প্ৰত্যাহাৰ কৰিছে। হয়, নিশ্চিতভাৱে মই আৰু যিহেতু কেইবাজনো গ্ৰাহক দেখা পাইছোঁ, দাদা কি ক'ব, আগৰ দেখোঁ ডাঙৰ মোনা এখন লৈ আহে, এতিয়া আপুনি খালী হাতে আহিছে, মানে উপায় নাই তাৰমানে। চাওক, মই এক নম্বৰতে মই ক'ম এতিয়া দেই, এই কণী কচুৰ কথা কৈছে ৰাইজে, এই কণী কচু আমি গাঁৱত খাওঁতে, কণী কচু আমাৰ গাঁৱত দি দিওঁ মানুহক, কণী কচু ঘৰত কচু লাই বোল আমি খেতি কৰিছোঁ আগতে, কিন্তু গণা আজি কণী কচুৰ দাম তেতিয়া 120 টকা বুলি কৈছে নহয়, মই ভাবিছিলোঁ মই ক'ত আছোঁ তাৰমানে, ইমান বস্তুৰ দাম হৈছে, মানে ৰাইজ সৰ্বসাধাৰণ ৰাইজ যিহেতু মানে মানুহ হাজিৰা কৰি কেইটকা পায় বাৰু কওকচোন বাৰু। আমি জেনেৰেল পিপুলৰ কথা আমি চিন্তা কৰিব লাগিবতো, এতিয়া চাকৰি কৰা মানুহখিনিৰ কথা মই বাদ দিছোঁ বাৰু, তেওঁলোকক 30,000 টকা 50,000 টকা দৰমহা পায় বেলেগ, যিবিলাক সাধাৰণ জনসাধাৰণ আছে, অটো এখন চলাই চলি আছে মানুহবিলাকে, ৰিক্সা চলায় ঠেলা চলায়, এই মানুহবিলাকেতো এতিয়া মৰম একদম মৰণৰ ফান হৈ পৰিছে তাৰমানে, এইখন বজাৰ তাৰমানে, আৰু কোনো নিয়ন্ত্ৰণ নাই তাৰমানে ইয়াত তাৰমানে, আপোনাৰ গম পাইছেনে, আপুনি য'তে নাযাওক বস্তুৰ ইমান অত্যাধিক দাম হৈছে, আৰু কমাব নোৱাৰে এতিয়া। আমি বহুত ধৰণৰ কুৱেশ্যন কৰিম তাৰ ওচৰত বজাৰ কৰিবলৈ যেতিয়া আহোঁ আমি, যে ইমান দাম ইয়াত বস্তুবিলাকত কিয় হয় তাৰমানে, কিন্তু ঘটনা তেখেতসকলক আমি বস্তুবিলাক দামতেই কিনিছোঁ, এতিয়া কি কৰিব কওক। গতিকে মানে মই চিন্তা কৰি চাইছোঁ, মানে ইয়াত কিবা এটা নিয়ন্ত্ৰণ যদি গভৰ্ণমেণ্টে কিবা এটা পদক্ষেপ লয় তেতিয়া নিশ্চয় এটা মানে শুভকামনা বুলি মই ভাবোঁ গভৰ্ণমেণ্টৰ ওচৰত। নিশ্চিতভাৱে এই ক্ষেত্ৰত চৰকাৰৰ যথেষ্ট কৰণীয় আছে, আৰু বিয়াগম এটা বিভাগ আছে, সেই যোগান বিভাগ, সেই যোগান বিভাগৰ কিন্তু নিয়ন্ত্ৰণ নাই। দাদা দেখিছোঁ হাতত মোনা, কি কি কিনিলে? মোনা এতিয়ালৈকে একো কিনিবই পৰা নাই, খালী মোনালৈ ঘূৰি আছোঁ, অলপ পিছতে দামবিলাক সুধি আছোঁ, প্ৰতিটো বস্তুটো 80 টকা 100 টকাৰ তলত নাইয়ে। মই এতিয়া ভাবি আছোঁ কি নিওঁ কি নিদিওঁ, এতিয়াতো কিবা নহয় কিবা নিবই লাগিব, নহ'লে ঘৰততো একো নাই খাবলৈ, কি দিওঁ তাকে ভাবি আছোঁ। নিশ্চিতভাৱে সৰ্বসাধাৰণ এতিয়া বাৰুকৈ বিপাঙত পৰিছে, নাখালেও নহয়, কাৰণ ভাতমুটি খাই জীয়াই থাকিবই লাগিব, আৰু ভাতৰ লগত এইসমূহ যি শাক পাচলি তাৰ যি আকাশলগী মূল্য বৃদ্ধি তাক লৈ কিন্তু এতিয়া বাৰুকৈ চিন্তিত হৈ পৰিছে, কিয়নো কচু আৰু ভাতকেৰেলাৰ দাম হৈছে 120 টকা, সেইদৰে ঠিক চেঞ্চুৰী কোবাইছে এতিয়া জিকা আৰু ভোলে। তেনে পৰিপ্ৰেক্ষিতত সৰ্বসাধাৰণৰ এতিয়া বেলিকা কি হ'ব, বিয়াগুণ যোগান বিভাগ থকাৰ পিছতো কিন্তু নিয়ন্ত্ৰণত নাই বজাৰ, যাৰ ফলত এতিয়া দুৰ্ভোগ ভুগিবলগীয়া হৈছে। গতিকে এই ক্ষেত্ৰত সকলোৱে আশা কৰিছে চৰকাৰে কিবা এটা ব্যৱস্থা গ্ৰহণ কৰক, অন্যথা কিন্তু পেটে ভাতে মৰাৰ যি এই এক প্ৰকাৰৰ যি ব্যৱস্থা সেয়া কিন্তু
আগন্তুক দিনত দেখা পরিলক্ষিত হবে।